91 বছৰ বয়সত জীৱন যুঁজ নিজ সন্তানৰ দ্বাৰাই উপেক্ষিত এগৰাকী মাতৃৰ করুণ কাহিনী শিক্ষিত তথা প্ৰতিষ্ঠিত সন্তানে নলয় মাতৃৰ দায়িত্ব এসময়ৰ জনপ্ৰিয় অভিনেত্ৰী লাবণ্যমালা দেৱী মাটি বাৰী হা সম্পত্তি এদিন সকলো আছিল চাৰি পুত্ৰ দুগৰাকী কন্যাৰ মাতৃ হিচাপে সংসাৰৰ দায়িত্ব লৈ ডাঙৰ দীঘল কৰিলে নিজ সন্তানক শিক্ষা দীক্ষাৰে কৰিলে সুশিক্ষিত কিন্তু জীৱনৰ ভাটি বয়সত সেই সন্তানৰ দ্বাৰাই এতিয়া উপেক্ষিত এইগৰাকী মাতৃ অন্য বস্ত্ৰৰ অভাৱত যন্ত্ৰণাময় জীৱন অতিবাহিত কৰিবলগীয়া হৈছে লাবণ্যমালা দেৱীয়ে বৰ্তমান সৰু পুত্ৰৰ আশ্ৰয়ত আছে যদিও তেওঁৰ আৰ্থিক অৱস্থা তেনেই শোচনীয় পূৰ্বৰ তুলনাত এতিয়া উপাৰ্জনহীন হৈ পৰা সৰু পুত্ৰই সঠিকভাৱে ভৰণ পোষণ দিব নোৱাৰা হৈছে মাতৃক বাকী কেইজনে কোনো পাৰ্টিচিপেশ্যন নকৰে মাৰ লগত তাৰমানে মা যে মোৰ লগত থাকে তাৰ বিনিময়ত যে কিবা এটা পাৰ্টিচিপেশ্যন কৰিব লাগে কোনো একো সাহাৰ্য নিদিয়ে সেইকাৰণে মই সৰু দোকানখনৰ পৰাই আজিলৈকে আজিৰ তাৰিখলৈকে যিমান পাৰোঁ মাক মই শুশ্ৰূষা কৰি আছোঁ কিন্তু আজি মানে মোৰ অৱস্থা একেবাৰে হ'ব বেয়া লাবণ্যমালা দেৱীৰ আন তিনি পুত্ৰৰ আৰ্থিক অৱস্থা যথেষ্ট ভাল হোৱাৰ পিছতো মাতৃৰ মুখত এমুঠি ভাত দিবলৈ আগবাঢ়ি নাহে তিনি পুত্ৰৰ লগতে কন্যা মই আজিলৈকে মই সুখত ৰাখিছোঁ কিন্তু এই বিচাৰটো তাৰমানে মই তেনেকৈ মাক অনাগত মৰাৰ বয়সলৈকে ধৰক নাজানো ভগৱানে কিমান দিন জীয়াই ৰাখে মৰাৰ বয়সলৈকে মানুহজনীক মই যাতে চাব পাৰোঁ সেই সমৰ্থটো মোৰ নাই আজিৰ তাৰিখত নাটকৰ দৰে অভিনেত্ৰী বৃদ্ধাগৰাকীয়ে এতিয়া চৰম যন্ত্ৰণাত পাৰ কৰিছে এটা এটা দিন তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৯১ বছৰ বয়সত জীৱন যুঁজ নিজ সন্তানৰ দ্বাৰাই উপেক্ষিত এগৰাকী মাতৃৰ করুণ কাহিনী শিক্ষিত তথা প্ৰতিষ্ঠিত সন্তানে নলয় মাতৃৰ দায়িত্ব এসময়ৰ জনপ্ৰিয় অভিনেত্ৰী লাবণ্যমালা দেৱী মাটি বাৰী হা সম্পত্তি এদিন সকলো আছিল চাৰি পুত্ৰ দুগৰাকী কন্যাৰ মাতৃ হিচাপে সংসাৰৰ দায়িত্ব লৈ ডাঙৰ দীঘল কৰিলে নিজ সন্তানক শিক্ষা দীক্ষাৰে কৰিলে সুশিক্ষিত কিন্তু জীৱনৰ ভাটি বয়সত সেই সন্তানৰ দ্বাৰাই এতিয়া উপেক্ষিত এইগৰাকী মাতৃ অন্য বস্ত্ৰৰ অভাৱত যন্ত্ৰণাময় জীৱন অতিবাহিত কৰিবলগীয়া হৈছে লাবণ্যমালা দেৱীয়ে বৰ্তমান সৰু পুত্ৰৰ আশ্ৰয়ত আছে যদিও তেওঁৰ আৰ্থিক অৱস্থা তেনেই শোচনীয় পূৰ্বৰ তুলনাত এতিয়া উপাৰ্জনহীন হৈ পৰা সৰু পুত্ৰই সঠিকভাৱে ভৰণ পোষণ দিব নোৱাৰা হৈছে মাতৃক বাকী কেইজনে কোনো পাৰ্টিচিপেশ্যন নকৰে মাৰ লগত তাৰমানে মা যে মোৰ লগত থাকে তাৰ বিনিময়ত যে কিবা এটা পাৰ্টিচিপেশ্যন কৰিব লাগে কোনো একো সাহাৰ্য নিদিয়ে সেইকাৰণে মই সৰু দোকানখনৰ পৰাই আজিলৈকে আজিৰ তাৰিখলৈকে যিমান পাৰোঁ মাক মই শুশ্ৰূষা কৰি আছোঁ কিন্তু আজি মানে মোৰ অৱস্থা একেবাৰে হ'ব বেয়া লাবণ্যমালা দেৱীৰ আন তিনি পুত্ৰৰ আৰ্থিক অৱস্থা যথেষ্ট ভাল হোৱাৰ পিছতো মাতৃৰ মুখত এমুঠি ভাত দিবলৈ আগবাঢ়ি নাহে তিনি পুত্ৰৰ লগতে কন্যা মই আজিলৈকে মই সুখত ৰাখিছোঁ কিন্তু এই বিচাৰটো তাৰমানে মই তেনেকৈ মাক অনাগত মৰাৰ বয়সলৈকে ধৰক নাজানো ভগৱানে কিমান দিন জীয়াই ৰাখে মৰাৰ বয়সলৈকে মানুহজনীক মই যাতে চাব পাৰোঁ
সেই সমৰ্থটো মোৰ নাই আজিৰ তাৰিখত। নাটকৰ দৰে অভিনেত্ৰী বৃদ্ধাগৰাকীয়ে এতিয়া চৰম যন্ত্ৰণাত পাৰ কৰিছে এটা এটা দিন। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।